বিভাগৰ বাবে খিৰতি গাই হৈ পৰিছে নেকি ধুবুৰি? হয় নিশ্চয়কৈ পাপুৰি, আপুনি এটা অতি গুৰুত্বপূৰ্ণ কথা কৈছে। ধুবুৰীত আহিলেই যিকোনো বিভাগৰ কৰ্মচাৰী বৰ্তমানে ইয়াক ধুবুৰী খিৰতি গাইত ৰূপায়িত কৰিছে, কাৰণ ইয়াত চৰকাৰী পক্ষৰ কোনো মন্ত্ৰী বা তেনেকুৱা বিধায়ক নথকাৰ ফলত তেওঁলোকে সুবিধা বেছি পাইছে। আৰু ইয়াত এক কথা লুটপাত চলে বুলি ক'ব পাৰি, কাৰণ কোনো ধৰণৰ আইন ইয়াত নামানে কোনেও। সকলো বিভাগে কেৱলমাত্ৰ লুটপাত, অভাৰলোড ডাম্পাৰৰ পৰা আৰম্ভ কৰি বালিৰ অভাৰলোডৰ গাড়ীৰ পৰা আৰম্ভ কৰি সকলো ইয়াৰ ৰাজপথত চলে। কেৱলমাত্ৰ বন বিভাগ, আজি বন বিভাগৰ বিৰুদ্ধে তালাচী হৈছে, তেওঁলোকে ধৰা পৰিছে বা তিনিজনকে তেওঁলোকৰ বিষয়ে এৰেষ্ট হৈছে। কিন্তু পৰিবহণ বিভাগো সমানে দায়ী বুলি বিভিন্ন সময়ত অভিযোগ আছে, কিন্তু তেওঁলোকৰ এতিয়ালৈকে তেওঁলোকে এই হয়তো জালত পৰা নাই। কিন্তু আজি বন বিভাগ জালত পৰিছে, কাৰণ ধুবুৰী খিৰতি গাই হৈ পৰিছে। ধুবুৰীত যিকোনো বিভাগৰ বিষয়া আহে ইয়াত লুটপাত কৰিবলৈ আহে, এনেকুৱা এটা তেওঁলোকৰ মানসিকতা বৰ্তমানে হৈ পৰিছে। আৰু প্ৰতিটো বছৰতে এটা বস্তু দেখা গৈছে, দুৰ্নীতিৰ বৃহৎ বৃহৎ অংক তেওঁলোকে গঢ়ি তোলে আৰু সেই দুৰ্নীতিৰ অংকতে কিন্তু আজি জালত পৰিছে। আজিৰ দিনটোত এটা ডাঙৰ খবৰ, আৰু এই খবৰটো হৈছে যে DFO বিনোদ কুমাৰ পায়েঙক গ্ৰেপ্তাৰ কৰা হৈছে। এই মুহূৰ্তলৈকে যিহেতু সোধা পোছা চলি আছে, তেওঁৰ তিনি ঠাইত বাসগৃহ আছে, তেওঁৰ গুৱাহাটীৰ যিটো ঘৰ, তেওঁ শিৱসাগৰত যিটো ঘৰ, সেই দুয়োটা ঘৰতে অভিযান চলাই থকা হৈছে। আৰু এই আমি বাতৰি পৰিৱেশন কৰা সময়লৈকে তেওঁ ধুবুৰীৰ যিটো তেওঁৰ কোৱাৰ্টাৰ আছে, যিটো তাৰ তেওঁৰ অফিচৰ ৰেচিডেঞ্চ আছে, তাত ইতিমধ্যে অভিযান চলাই থকা বুলি জানিব পৰা গৈছে। এতিয়া মূল প্ৰসংগলৈ আহোঁ, কথাটো কি, ঘটনাটো কি, DFO বিনোদ কুমাৰ পায়েঙক গ্ৰেপ্তাৰ কিয় কৰা হ'ল? গ্ৰেপ্তাৰ কৰা হ'ল কাৰণ তেওঁ উৎকোচ বিচাৰিছিল, অৰ্থাৎ টকাৰ খক নকমে এইসকল ব্যাগুম বিষয়া। যিহেতু দেখিবলৈ পোৱা গৈছে ৰাজ্যত ধাৰাবাহিকভাৱে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে ব্যাগুম বিষয়াৰ পৰা আৰম্ভ কৰি একেবাৰে তলতীয়া কৰ্মচাৰীলৈকে, কিন্তু তাৰ পিছতো ভোক, টকাৰ যি ভোক, সেই ভোক বা সেই খক আচলতে কাৰো কমা দেখিবলৈ পোৱা হোৱা নাই। অৰ্থাৎ কোৱা হয় যে এটা ঘটনা ঘটাৰ পিছত আচলতে এটা উদাহৰণ হিচাপে লোৱা হয় যে হয় আমি এনেকুৱা ধৰণৰ আৰু কাম নকৰোঁ, কাৰণ দুৰ্নীতি নিবাৰক শাখা সক্ৰিয় হৈ আছে যিকোনো মুহূৰ্তত। আজিকালি ৰাইজ সজাগ হৈছে, সচেতন হৈছে, গতিকে উৎকোচ বিচাৰিলে ধৰাও পৰিব পাৰিম, তেনেকুৱা ধৰণৰ ভয় এসকল লোকৰ নাই। এই যি অবৈধ বালি সৰবৰাহ কৰা যিসমূহ ট্ৰাক থাকে, সেই ট্ৰাকৰ মালিক বা সেই ট্ৰাকৰ চালকৰ সৈতে সেই ডিল আৰম্ভ হয়, আৰু যি অবৈধ বালি সৰবৰাহ কৰাৰ যিটো নেক্সাছ আছে, সেই নেক্সাছটোৰ সৈতে এটা ডিল আৰম্ভ হয় আৰু সেই ডিলটো হয় এটা অংকৰে, আৰু সেই অংকতে এই গোটেই কথাবোৰ সোমাই থাকে। এটা মোটা অংক, এটা বৃহৎ অংকৰ ধনৰ লেনদেন হয়, তাৰপিছতে এই বাহনসমূহ, এই অভাৰলোডেড অবৈধ বালি অনা এই বাহনসমূহ এৰি দিয়া হয়। এই বিভাগটোৱে কি কৰ্মকাণ্ডত লিপ্ত, এই বিভাগটোৱে খুব কম সময়ৰ ভিতৰতে তেওঁলোকে আচলতে টকাৰ পাহাৰ গঢ়িছে বুলি ক'ব পাৰি এই বিভাগটোৰ একাংশ কৰ্মচাৰীয়ে। পুনৰ কৈছোঁ যে এই বিভাগৰে একাংশ বিষয়া কৰ্মচাৰীয়ে, একাংশ বুলি কৈছোঁ, একাংশ বিষয়া কৰ্মচাৰীয়ে টকাৰ পাহাৰ গঢ়িছে। বৰ্তমান DFO গৰাকীৰ বাসগৃহ তিনি ঠাইত থকা তেওঁলোকৰ, তেওঁৰ বাসগৃহত অভিযান চলাই থকা হৈছে। বাকী দুগৰাকী যি তেওঁলোকৰ বাকী দুগৰাকীকো যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে, তেওঁলোকৰো যি ঘৰ আছে ধুবুৰীত, সেই ঘৰতো বৰ্তমান অভিযান চলাই থকা হৈছে। এতিয়া পুনৰ এবাৰ প্ৰশ্ন উত্থাপন হৈছে, যি এনেধৰণে অবৈধ অভাৰলোডেড বালি অনা ট্ৰাকসমূহক টকাৰ বিনিময়ত মোকলাই দিয়া হয়, ঠিক তেনেধৰণে আন যিসমূহ চোৰাং ব্যৱসায় বা চোৰাং যিসমূহ সামগ্ৰী কঢ়িয়াই অনা হয় সেইসমূহ বাহনসমূহকো এনেধৰণৰ টকাৰ লেনদেনত আৰক্ষী চকীসমূহতো মোকলাই দিয়া হয় নেকি? গতিকে যিবোৰ প্ৰশ্ন সাধাৰণ ৰাইজৰ মনত সদায় উত্থাপন হৈ থাকে, সেই প্ৰশ্নবোৰ যেন পুনৰ এবাৰ এনেধৰণে ওলাই আহিছে যে এনেকৈ টকাৰ বিনিময়ত আচলতে এই কামবোৰ হৈ থাকে নেকি। পুনৰ কৈছোঁ, এটা বৃহৎ নেক্সাছ আছে, এই নেক্সাছটোত এনেকুৱা ধৰণৰ বিষয়া কৰ্মচাৰী জড়িত হৈ আছে যি পোনপটীয়াকৈ টকা নলয়। DFO গৰাকীয়ে পোনপটীয়াকৈ টকা নলয়, ইয়াৰ পূৰ্বে আমি কৈছোঁৱেই যে জিলা পৰিষদৰ CEO বিশ্বজিৎ গোস্বামীয়ে পোনপটীয়াকৈ টকা নলয়, তেওঁলোকে তেওঁলোকৰ তলত কিছু কৰ্মচাৰীক ৰাখিছে আৰু এটা ঢাপ পাৰ হৈ সেই টকাসমূহ তেওঁলোকে লয়। গতিকে এনেকুৱা ধৰণৰ এটা প্ৰচিডিউৰে তেওঁলোকে টকাবোৰ লয়, অৰ্থাৎ উৎকোচ লয়। উৎকোচ দাবী কৰাৰ বাবে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে DFO বিনোদ কুমাৰ পাই। দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই ধুবুৰী বন বিভাগৰ কাৰ্যালয়ত 4 ঘণ্টা জুৰি অভিযান চলোৱাৰ পিছত DFO বিনোদ কুমাৰ পায়েঙৰ গুৱাহাটী আৰু শিৱসাগৰ জিলাৰ বাসগৃহত সুকীয়া সুকীয়া অভিযান চলাইছে আৰক্ষীৰ দলে। বিনোদ কুমাৰ পায়েঙৰ দিখৌমুখৰ ঢেকেৰাতলৰ বাসগৃহত গৌৰীসাগৰ আৰক্ষীয়ে চলাইছে অভিযান।
আমি যিমান দূৰ জানিব পাৰিছোঁ বিশেষ কোনো হা সম্পত্তি বা ধন আদি জব্দ কৰিবলৈ সক্ষম হোৱা নাই। গৰিহাগৰ ঠেকেৰাতলিৰ বাসগৃহৰ পৰা বিবাহৰ যি ৰভা দি থোৱা আছে তাত পেণ্ডেল তৰি থোৱা আছে তাৰ মাজতেই আৰক্ষী গৈ উপস্থিত অভিযান চলোৱাত স্বাভাৱিকতে অঞ্চলটোত হোৱা দোৱা লাগিছে। কাৰণ এনেধৰণৰ যে কুকৰ্ম কৰিব পাৰে গাঁৱৰ ৰাইজে বা স্থানীয় ৰাইজে সাধাৰণতে বিশ্বাসেই কৰিব পৰা নাছিলে। স্থানীয় লোকৰ অনুসৰি তেওঁ যথেষ্ট কিছু লোকক সহায়ো কৰে কিন্তু এনেধৰণৰ কামত যে জড়িত হ'ব পাৰে হঠাৎ তেওঁলোকে বিশ্বাস কৰিব পৰা নাছিলে। কিন্তু বিশ্বাস নকৰিলেও এয়াই যে সত্য, কাৰণ হাতে লোটে ধৰা পৰিছে বিনোদ কুমাৰ পায়েং উৎকোচ লোৱা অৱস্থাত। আৰু আজি তেখেতৰ বিবাহৰ যি কন্যাৰ যি বিয়াৰ প্ৰস্তুতি চলি আছিলে সেই বিয়াৰ প্ৰস্তুতি চলি থকাৰ মাজতে আৰক্ষী গৈ উপস্থিত হৈ তেওঁলোকে অভিযান চলায়। আৰু বৰ্তমানলৈকে কিন্তু আৰক্ষীয়ে এই সন্দৰ্ভত এই অভিযানৰ ঠেকেৰাতলিত যি বাসগৃহ অভিযানৰ সন্দৰ্ভত কোনো তথ্য সদৰি কৰা নাই। কিন্তু অভিযানত বহু আচলতে আৰক্ষীৰ এটা বৃহৎ দলে এই অভিযান সম্পন্ন কৰে আৰু পৰৱৰ্তী পৰ্যায়তো হয়তো অভিযান চলিব।